এহাই হাই হাওনৰ পথাৰত এ দেখা ভূঞে নুৰৈ আছিলা, এ ভূঞে নুৰৈ আছিলা, এ দহেনুকৈ পথাৰত, দহেনুকৈ পথাৰত তুমি এজোকেনো ধৰিছিলে, তোমাৰনো কলা ফুলত এজোকেনো ধৰিছিলে, শুন তোমাৰে কলা ফুলত চিঞৰ মাৰি ধৰিছিলা, এ চিঞৰ মাৰি ধৰিছিলা, এ মোকে হেৰুণ যোন মালহতি, নাহো বুলি নকবি, নাহো বুলি নকবি, খেতি অকল ৰাজে, খেতি অকল ৰাজে মই। আৰু আজি খেতি উঠিলো মেঘমুক্ত আকাশ।